হেল্ল'। মই কৰোণাই কৈছোঁ। শুনিছনে হেৰো ভাৰতীয় জাতি, খুজি কিল খোৱা তহঁতৰ চৰিত্ৰত এতিয়া বংশধ্বংসৰ মহাপৰিণতি। মই জানো তহঁত বেইমানী, মই জানো তহঁত অভিমানী। জীৱশ্ৰেষ্ঠতৰ সংজ্ঞা বুটলি নিদিবি ফাঁকি নিজকে ঢাকি। ছুপাৰ পাৱাৰ আমেৰিকাও আজি মোৰ পদানত। চাইনা, ইটালী, স্পেইন, জাৰ্মানী মোৰ গ্ৰহণ গ্ৰাহত জৰ্জৰিত। মই নাজানো তহঁত শিক্ষিতই নে অশিক্ষিত। মই নাজানো তহঁত বুধিয়কেই নে যধা মূৰ্খ। ত্ৰস্তমান পৃথিৱী দেখিও তহঁত নিজতে সমৰ্পিত। আত্মকেন্দ্ৰিক ধৃত মস্তিষ্কত কেৱল তহঁতৰ মূৰ্খামি জেদ। ভাতৃঘাতী আজি স্পৰ্শ জানিও পিয়াপি দি ফুৰিছ চতুৰ্দিশ। হবি যদি সাৱধান হয় এতিয়াই, ৰুদ্ধ কৰি ল আপোন ঘৰ। নোলাবি কুৰিদিন গৃহতেই থাক, যদিহে বিচাৰ জীৱনৰ ৰাগ। চাবোন ডেটলে ধুবি হাত সঘনে, চেনিটাইজ কৰ ঘৰৰ কাষ। বাহিৰ নোলাবি সংগ নলবি, যিমান পাৰিবি অকলে থাক। নহলে জানিবি চিতা বেজি নাই, ৰুধিবলে মুখ জান এতিয়াই। সবংশে নিৰ্মূল কৰিহে এৰিম তোক, অতি মাৰাত্মক মই কৰোণাই।